এইখিনি গুড়েৰে প্ৰস্তুত কৰা আমলখিৰ ৰস, এইখিনি চেনিৰে প্ৰস্তুত কৰা আমলখিৰ ৰস। এয়া গুড়েৰে প্ৰস্তুত কৰা আমলখিখিনি শুকুৱাই থৈছোঁ, শুকান আমলখি। এইখিনি এবছৰতকৈ অধিক সময় হৈ গ'ল। এয়া চাওক ইলাইচি, এইখিনি নতুনকৈ প্ৰস্তুত কৰিছোঁ, চেনিৰে প্ৰস্তুত কৰা আমলখি শুকুৱাই ৰাখিছোঁ। এইখিনিও পুৰণি হ'ল, এবছৰ হৈ গ'ল। এইখিনি বগা আৰু ক'লা নিমখেৰে প্ৰস্তুত কৰা শুকান আমলখি। মুখ শুদ্ধি হিচাপে এইদৰে আমলখি শুকুৱাই ঘৰতে ৰাখিব পাৰে, আমলখিৰ ৰস সংৰক্ষণ কৰি ৰাখিব পাৰে, গৰমত চৰবতকৈও খাব পাৰে, বা অলপ অলপ ৰাতি শোৱাৰ আগত যদি এই আমলখিৰ ৰস খায় তেতিয়াহ'লে টোপনিৰ দিগদাৰ নহয়, দেহৰো প্ৰতিৰোধ ক্ষমতা বাঢ়ে, প্ৰতিৰোধ ক্ষমতাও বঢ়ায়। এটুকুৰা খাম, বহুত ভাল লাগিছে। প্ৰিয় দৰ্শক, আমলখিৰ ৰস উলিয়াই সেই ৰসখিনি গোটেই বছৰটো ব্যৱহাৰ কৰিব পাৰি। তাৰ উপৰিও আমলখিখিনি ৰ'দত শুকুৱাই শুকান আমলখিখিনি মুখ শুদ্ধি হিচাপে ব্যৱহাৰ কৰিব পাৰি গোটেই বছৰটোলৈ। কেনেকৈ পাৰি জনাসকলে নিশ্চয় জানে, যিসকল ন শিকাৰো সেইসকল উপকৃত হ'ব বুলি ভাবিয়েই মই ভিডিঅ'টো আপোনালোকলৈ লৈ আনিছোঁ। আশা কৰিছোঁ ভিডিঅ'টো আপোনালোকে সম্পূৰ্ণৰূপে চাব। ইলেক্ট্ৰিচিটিৰ তাঁৰত লাগিলেই 3-4 বছৰৰ মূৰে মূৰে আমলখিৰ ডাল এইদৰে কটা হয়। উপায় নাই, কাটিবই লাগিব। ইলেক্ট্ৰিচিটিৰ কৰ্মচাৰী আৰু ওচৰ চুবুৰীয়া ভাড়াঘৰৰ মানুহক মই তলৰখিনি দি দিলোঁ গোটেইখিনি। ওপৰত যি দুটা যিকেইটা ডাল ৰাখিছোঁ মই ওপৰৰ পৰা এইখিনি এতিয়া ছিঙি ল'ম। বৰ দিগদাৰ অ'। এইখিনি পৰি আছে, আজি গোটেইখিনি পৰিষ্কাৰ কৰিব লাগিব। এইবোৰ ফ্ৰেঞ্চবিন লাগি আছে, মই এতিয়া ফ্ৰেঞ্চবিনখিনিও ছিঙি ল'ম। এইবোৰ আমলখি ডালৰ পৰা ছিঙি লোৱাটোহে এটা সমস্যা, নখে চখে দুখ পোৱা যায়, বহুত কষ্ট হয়। উপায় নাই, ছিঙিবতো লাগিবই, নিজৰ নাথাকিলে কিনিবলগীয়া হয়, আনৰ পৰা খুজিবলগীয়া হয়, ঘৰত থাকিলেও এয়া দুৰ্গতিয়ে কম নে সুগতিয়ে কম নে। একেবাৰে তললৈ দলিয়াই দিওঁ নেকি, দলিয়াই দিওঁ চোতাললৈ। এইখিনি ইমান গধুৰ হৈছে দাঙিবলৈ, আমনি লাগিছে আৰু, গৰম উঠি গ'লগৈ ছিঙি ছিঙি। ইয়াতকৈ বেছি ডাঙৰ হ'লেও ডালটোৱে নৰলহেঁতেন। মধ্যমীয়া আকাৰৰ কাৰণে জোখৰে হৈছে এইবিলাক। এইটো ডাল ভাগি আছে, এইটোত বহুত আছে, এতিয়া টানিব নোৱাৰোঁ মই। হাকুতি লগাই বুদ্ধি কৰি এওঁ টানি আনিলে। বাপৰে, মোৰ ইমান ভয় লাগি আছিলে। লৈ যোৱা তালে। এইখিনি চাওক কিমান বেছি বৰষুণ দিলে ভৰত ভাগি যায়, যোৱাবাৰ তেনেকৈ এটা ডাঙৰ ডাল ভাগি গৈছিলে। এইখিনি ফ্ৰেঞ্চবিন ছিঙি উলিয়ালোঁ। প্ৰিয় দৰ্শক, ৰূপাঞ্জলি ৰঙানৈ চেনেলটি আপুনি যদি প্ৰথমবাৰ চাইছে, এতিয়াও যদি ছাবস্ক্ৰাইব কৰা নাই তেন্তে প্লিজ ছাবস্ক্ৰাইব কৰক। ৰঙা আখৰৰ ছাবস্ক্ৰাইব শব্দটো চুই দিওঁতে কাষতে যিটো বেল দেখিব সেই বেলটো এবাৰ চুই দিব, তেতিয়া আমাৰ প্ৰত্যেকটি নতুন ভিডিঅ'ৰ ন'টিফিকেশ্যন পাই থাকিব। ৰূপাঞ্জলি ৰঙানৈ দুটি ফেচবুক পেজ, ৰূপাঞ্জলি ৰঙানৈ ইনষ্টাগ্ৰাম। যদি আপুনি প্ৰথমবাৰ চাইছে, এতিয়াও যদি লাইক আৰু ফ'ল' কৰা নাই তেন্তে প্লিজ লাইক আৰু ফ'ল' কৰি দিয়ক, তেতিয়া আমাৰ প্ৰত্যেকটি নতুন আপডেট পাই থাকিব। দালচেনি, লং আৰু ইলাচি শুকানে শুকানে মই থেতেলিয়াই ল'ম। প্লাষ্টিকৰ গামলাটো লৈ লৈছোঁ, শাক পাচলি ধুওঁ এইটো চৰিয়াত, মই মাছ মাংসও ইয়াত নোধোওঁ, এইটো লৈ লৈছোঁ। আমলখি কাটি ল'লোঁ, যিমানখিনি দেখুৱাইছিলোঁ সিমানখিনি আমলখি কাটি লৈছোঁ। প্ৰথমতে মই আমলখি এয়া দি দিছোঁ এক তৰপ। গৰম মছলা যিখিনি খুন্দি লৈছিলোঁ তাৰ অলপ মই এতিয়া ইয়াৰ ওপৰত দি দিছোঁ। এতিয়া মই চেনি ইয়াৰ ওপৰত দি দিছোঁ। মই আৰু এতৰপ আমলখি ইয়াত দি দিছোঁ।
গৰম মছলা দি দিছোঁ, চেনি দিছোঁ, আমলখি, চেনি আৰু গৰম মছলা তৰপে তৰপে দিব লাগিব, ব্লেক চল্ট অলপমান দি দিছোঁ, ক'লা নিমখ, অলপ বগা নিমখো দি দিছোঁ। এতিয়া ওপৰখিনি চেনিৰে ঢাকি দিব লাগিব। আমলখি বেছিকৈ আছে কাৰণে মই প্লাষ্টিকৰ চৰিয়া লৈছোঁ, কিন্তু মাটিৰ বাচন বা চিচাৰ বাচন হ'লে বেছি ভাল হয়। এইদৰে আমলখিৰ মিঠা ৰস উলিয়াবলৈ হ'লে তালমিচিৰি, চেনি, গুড়, যিকোনো মিঠা দিব পাৰে। মই এইখিনি চেনি দিছোঁ। একেবাৰে শেষত আমলখি ঢাকি ৰাখিব লাগিব, পিছলৈ কিন্তু গলি যাব। এয়া চাওক, মই আমলখি সম্পূৰ্ণৰূপে চেনিৰে ঢাকি দিলোঁ। এতিয়া মই এনেকৈ কাঁহীৰে ঢাকি ৰাখিছোঁ। ৰাতি পঁইতাচোৰণি সোমাব পাৰে, ঠিকনা নাই। মই সেইকাৰণে এতিয়া কাপোৰেৰে বান্ধি দিম, এখন নতুন কাপোৰ। এতিয়া কমেও মই 21 দিনলৈ এনেকৈ বান্ধি ৰাখিম, তাৰপিছতেহে বান্ধটো খুলিম। পথাৰলৈ জলপান নিয়া নিচিনাকৈ বান্ধি থ'ব লাগিব, উপায়টো নাই। এতিয়া নেবান্ধিলে যিকোনো মুহূৰ্তত ইয়াত পঁইতাচোৰণি সোমাবই, কথাই নাই। যিমান যি হ'লেও সেইকাৰণে বান্ধি থ'বই লাগিব। বান্ধি থ'লোঁ, এতিয়া চিন্তা নাই, কোনোফালৰ পৰাই নোসোমাই, হৈ গ'ল। তলত চৰিয়া এটা দিছোঁ আৰু এইখন চালনীখন ধোৱা চালনী। এতিয়া মই আমলখিখিনি উলিয়াম। কমেও 21 দিন আমলখিখিনি এনেকৈ বান্ধি ৰাখিব লাগে, কিন্তু মোৰ 21 দিনতকৈও দিন বেছি হ'ল, কাৰণ লখিমপুৰত বৰষুণ দি আছিল, সেইকাৰণে সময় লাগিল। এইখিনি আমলখি, চেনি সম্পূৰ্ণৰূপে গলি গ'ল আৰু আমলখিৰ ৰসৰ সৈতে মিহলি হৈ গ'ল। এয়া চাওক, আমলখি ভেঁকুৰা নাই, নেভেঁকুৰে এনেকৈ। মই এতিয়া আমলখিখিনি উলিয়াই দিম। ৰসখিনি ইয়াত মই ঢালি দিছোঁ। ৰস সদায় চিচাৰ বৈয়ামত ৰাখিব লাগিব। এইখিনি ৰস ওলালে, এইখিনি ৰস ভালদৰে ৰাখিলে এবছৰলৈকে যাব। গুড়েৰে প্ৰস্তুত কৰা এইখিনি যোৱা বছৰৰ ৰস চাওক, এতিয়াও খুব ধুনীয়া হৈ আছে। চাওক, যোৱা বছৰৰ খাবলৈ এতিয়াও খুব ধুনীয়া হৈ আছে। আলহী অতিথিক দিলেও এইখিনি আমলখি খাই খুবেই ভাল পায়। এইখিনিও ভালদৰে শুকুৱাই দিম, যোৱা বছৰ আমলখিখিনিৰ নিচিনাকৈ, আৰু এইখিনিও মই মুখ শুদ্ধি হিচাপে ব্যৱহাৰ কৰিব পাৰিম। আমলখিৰ ৰস চৰ্বত ৰূপত কেনেকৈ খাব পাৰি মই আপোনালোকক দেখুৱাইছোঁ। এয়া এহেটা আমলখিৰ ৰস এইখিনি লৈ লৈছোঁ। ইয়াত যিহেতু গুড় আছে, পানী মিহলাই দিলোঁ, খুব ধুনীয়া হৈছে, অলপ কেহা কেহা। মিঠা যদি বেছিকৈ খায় তেতিয়াহ'লে অলপ চেনি মিহলাই ল'ব পাৰে। মোৰ কিন্তু এইখিনি মিঠাই যথেষ্ট। বঢ়িয়া, আইনাখনত দেখিছেনে কি ধুনীয়াকৈ ছবিটো ওলাইছে? তেনেকৈয়ে চৰাইৰ ছবিবিলাকো আইনাত ওলায় আৰু চৰাইয়ে ভয় খাই আঁতৰি গুচি যায়। আমলখি যিমান শুকাব সিমানে ৰং সলনি হৈ গৈ থাকিব। শুকান ফুল আমাৰ ঘৰত থাকিবই। আমলখি শুকোৱা এইখিনি 4 দিন হ'ল, ৰং সলনি হৈছে কিন্তু এতিয়াও সংৰক্ষণ কৰিব পৰা অৱস্থালৈ অহা নাই। আজি 6 দিন হ'ল, আবেলিলৈ সোমোৱাব পাৰিম। আমলখিখিনি এনেকৈ কৰকৰকৈ যেতিয়া শব্দ হয় তেতিয়াই শুকালে বুলি গম পোৱা যায়, আৰু এনেও শুকালে সকলোৱে গমেই পায় কেনেকৈ শুকায়। এয়া খুব ধুনীয়াকৈ শুকালে আমলখিখিনি।
ইতিমধ্যে মই অলপ অলপ আমলখি আত্মীয় স্বজনক দিলোঁৱেই। এতিয়া এই বয়ামটোত ভৰাম। চিচাৰ বয়াম নাথাকিলে এনেকৈ আমলখি শুকোৱাৰ পিছত প্লাষ্টিকৰ বয়ামতো ভৰাব পাৰে। এয়া শব্দটো শুনিছে নহয়, এনেকুৱা শব্দ। এইখিনি তাৰমানে খুব ধুনীয়াকৈ শুকালে এইখিনি কেইবাবছৰো থাকিব। যোৱা বছৰৰখিনি আছেই মোৰ এতিয়ালৈকে, যোৱা বছৰ গুৰেৰে যিখিনি ৰাখিছিলোঁ সেইখিনি এতিয়াও আছে। এইখিনি এতিয়া বিহুৰ বতৰত মানুহক দিব পাৰিম, আত্মীয় স্বজনক। এইখিনি যথেষ্টখিনি থাকিলে এতিয়াও বেলেগে মই ভৰাই নেৰাখোঁ আৰু, ঘৰত আমলখি গছ আছেই, গতিকে এইখিনি মানুহকে দিম। ওচৰৰ পৰা চাওকচোন এইখিনি ৰং কিমান সলনি হ'ল, ফেনখিনিও যথেষ্ট কমিলে। এনেকৈ ৰাখি থৈ দিলে লাহে লাহে ফেনখিনি নোহোৱা হৈ যাব, ফেনখিনি কাটিবলৈ দৰকাৰে নাই, খাব পাৰি এতিয়া আৰু সঞ্চয় কৰি ৰাখি পিছতো খাই থাকিব পৰা যায়। এইখিনি ভেঁকুৰ নহয়, জমা হোৱা ফেন। ফেনখিনি লাহে লাহে এনেকৈ নাইকিয়া হৈ গৈ আছে, কিন্তু বয়ামটো যদি জোকাৰি দিয়া যায় তেতিয়াহ'লে আকৌ ফেন ওলাব। এয়া চাওক, বহুৱাই থৈ দিলে ফেন নাইকিয়া হৈ যাব। চ'ত মাহত 4-5 দিনত হৈ যায়। এতিয়া বহাগ পালেহি, গতিকে মই বহাগত শুকুৱাবলগীয়া হৈছে, তাতে মাজত বিহুত ওলাই যাওঁতেও দুদিন শুকুৱাবলৈ নহ'ল। মুঠৰ ওপৰত 7 দিনৰ ভিতৰত 6 দিন শুকুৱাইছোঁ আৰু খুব ধুনীয়াকৈ শুকালে। এটুকুৰা খাম, বহুত ভাল লাগিছে। প্ৰিয় দৰ্শক, ভিডিঅ'টো যদি ভাল লাগিছে তেন্তে লাইক কৰক, শ্বেয়াৰ কৰক আৰু মতামত দিয়ক। আপোনালোক কুশলে থাকক, আকৌ লগ পাম নতুন এটি ভিডিঅ'ৰে। আজিলৈ মই ৰূপাঞ্জলীয়ে বিদায় ললোঁ, নমস্কাৰ। আমলখিৰ ৰসৰ ৰং সলনি হৈ গ'ল, কিমান ধুনীয়া লাগিছে, ফেনো নাইকিয়া হৈ গ'ল। বছৰটোলৈ সংৰক্ষণ কৰি ৰাখিব পাৰে।